হেল্ল' গাইজ, আজি এটা নতুন ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ। আজি প্লাষ্টাৰ কেনেকৈ কৰে এইটো আপোনালোকক দেখাই আছোঁ। প্ৰথমতে পানীটো জিকাই ল'ব লাগিব। পানী জিকাই আছোঁ এতিয়া পানীটো আগতো জিকোৱা আছে, সেইকাৰণে অলপমান কমকৈ জিকাইছোঁ পানীটো এনেকুৱা জিকাব লাগে যাতে বস্তুটো মছলাৰ পানীটো চহি নেপেলাই যাতে। ये क्या बात करता है यार। গাইজ, পানী মাৰা হৈ গ'ল অলৰেডি। এয়া হাতত পানী আহি গৈছে পুৰা। এতিয়া ঘোলাটো মাৰিম, ঘোলা মাৰি কিনে প্লাষ্টাৰ কৰি আছোঁ। এইটো ঘোলা মাৰি আছোঁ, ঘোলা মাৰি আছোঁ। এয়া চাই ল'ব পাৰে। ঘোলাটো মাৰা হয় কাৰণ এই মছলাটো ঘোলাই টাইট কৰি ধৰে আৰু বস্তুটো বহুত টাইট কৰি ধৰিব। वाह क्या सीन है, वाह क्या सीन है। এয়া ঘোলা মাৰি আছোঁ। এতিয়া ঘোলা মাৰা হৈ গ'ল। এবাৰ আমি এয়া মছলা মাৰিম খালি। এনেকুৱা মছলা লৈ মাৰে কোনোবাই এনেকুৱা লৈ মাৰে। এনেকুৱা লৈ মাৰিলে বস্তুটো সমানটো কম হয়। বস্তুটো মছলাটো এইটো চিষ্টেম ল'ব লাগে। এয়া চাই ল'ব আপোনালোকে, ইমান এইটো কৰি মাৰিলে খহি নপৰে বস্তুটো, মছলাটো খহি নপৰিব মানে। এইরকম করে লব, একটু মারিব। বস্তুটো হাতটো এরকম করে আগুৱাই লৈ যাব। বস্তুটো মাৰি এরকম নানিব, হাতটো এরকম মাৰি আগুৱাই লৈ যাব। এইটো কৰি চাই লওক, অকণো মছলা খৰি নপৰে, চাই ল'ব পাৰে আপোনালোকে। এনেকৈ আঠাই দিব বস্তুটো। হৈ গ'ল, মছলা চপোৱা হৈ গ'ল। এবাৰ প্লাষ্টাৰ কৰি আছোঁ, চাই লওক। ৰুচা মাৰি আছোঁ, পাতা মাৰি আছোঁ, চাই ল'ব পাৰে আপোনালোকে। চাই লওক। পাতাটো ওপৰ পনে উঠাই নিব, তল পনে এনেকৈ নমাই নানিব। ওপৰ পনে মাৰি আছোঁ। এয়া চাই ল'ব পাৰে আপোনালোকে।
গাইজ ফাইনেলি ওপৰতো হৈ গৈছে প্ৰায়ে চাই ল'ব পাৰে আপোনালোকে আৰু এনেকৈ আপোনালোকে ঘৰতে কাৰোবাৰ যদি অলপমান কাম থাকে এনেকৈ প্লাষ্টাৰ কৰিব পাৰে ইমান ডাঙৰ কাম নহয় এইটো বহুত সহজ এনেকৈ কৰিব পৰা যায় আপোনালোকে নিজে কৰিব পাৰে আৰু যদি ডাঙৰ কাম হয় তেতিয়াহ'লে মিস্ত্ৰী কৰিব লাগিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি কাৰোবাক মিস্ত্ৰী লাগে ডিছক্ৰিপশ্যনত নম্বৰটো দি দিম কণ্টেক্ট কৰিব আমাৰ দুজনকে পাই যাব এয়া এজন ই কৰি আছে চাই লওক আমাক পাই যাব কেনে আমাৰ পাই যাব বাৰু যাতে হ'লেও মুঠতে কণ্টেক্ট কৰিব ন কণ্টেক্ট কৰিব আমি যাম লগতে আৰু আপোনালোকৰ ঘৰ যদি আছে আমি প্লাষ্টাৰ মাৰি দিম ইটাও গাঁঠি দিম Thanks. Love you. Forever. গতিকে আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব আপোনালোকে বাছ